ওম নমঃ শিৱায়। নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজিৰ ভিডিঅ'ত আপোনালোকক আমি আপোনালোকৰ শাওন মাহৰ ৰাশিফলৰ বিষয়ে জনাম। কিয়নো শাওন মাহত কেইটামান ৰাশিৰ ওপৰত বিশেষ শুভ দৃষ্টি ৰাখিব মহাদেৱ শিৱৰ আৰু মা লক্ষ্মীদেৱীৰ। গতিকে এই শাওন মাহটোত আপোনাৰ ৰাশিফলসমূহ কেনেধৰণৰ হ'ব কিজানিবা আপোনাৰ ৰাশিৰ ওপৰতো মা লক্ষ্মীদেৱী আৰু মহাদেৱ শিৱৰ কৃপা দৃষ্টিৰ ফলত আপুনিও ধন সম্পত্তি ঐশ্বৰ্যৰ গৰাকী হৈ পৰে। গতিকে এইকেইটা দিন আপোনাৰ বাবে কেনেধৰণৰ হ'ব, যিহেতু শাওন মাহৰ আৰম্ভণি অৰ্থাৎ শাওন মাহৰ 2 তাৰিখ 19 জুলাই তাৰিখে ৰাতি 9:44 শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত যাব। গতিকে শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত যিহেতু কৰ্কট ৰাশিত অৱস্থান কৰিব, গতিকে কৰ্কট ৰাশি হৈছে জল তত্ত্বৰ ৰাশি, যি পঞ্চতত্ত্ব থাকে সেই পঞ্চতত্ত্বৰ ভিতৰত কৰ্কট ৰাশি হৈছে জল তত্ত্বৰ ৰাশি। গতিকে শুক্ৰ গ্ৰহ জল তত্ত্বৰ ৰাশিত অৱস্থান কৰিলে স্থান বলি হৈ পৰে। গতিকে যেতিয়া শুক্ৰ গ্ৰহ স্থান বলি হৈ পৰিব তেতিয়া আপোনাৰ ৰাশিৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰিব সেই বিষয়ে আজি ভিডিঅ'ত আমি আপোনালোকক জনাম। কিন্তু তাৰ আগতে জনাই দিছোঁ, শুক্ৰ গ্ৰহ যদি কাৰোবাৰ সবল অৱস্থাত থাকে তেতিয়াহ'লে সেইগৰাকী ব্যক্তিৰ ধন সম্পত্তি ঐশ্বৰ্য বিভিন্ন ধৰণৰ সুখ সমৃদ্ধি বৃদ্ধি পায়। কিয়নো শুক্ৰ গ্ৰহ হৈছে এনেধৰণৰ যি সাংসাৰিক সুখ নতুবা যি লাগজাৰিয়াছ লাইফ সেই ক্ষেত্ৰৰ কাৰকগ্ৰহ। গতিকে শুক্ৰ গ্ৰহ বৰ্তমান সময়ত শুভ অৱস্থাত থকাটো নতুবা শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ ৰাশিসমূহৰ ওপৰত আপোনাৰ ৰাশিৰ ওপৰত থকাটো অত্যন্ত প্ৰয়োজনীয়। শুভ দৃষ্টি থাকিলে আপোনাৰ এনেধৰণৰ সা সম্পত্তি বৃদ্ধি পাব, ধন টকা পইচাৰ বৃদ্ধি পাব আৰু মা লক্ষ্মীদেৱীৰ কৃপা বিশেষভাৱে থাকিব। গতিকে বৰ্তমান সময়ত শুক্ৰ গ্ৰহৰ প্ৰভাৱ ৰাশিসমূহৰ ওপৰত থকাটো অত্যন্ত প্ৰয়োজনীয়, যিহেতু 3 ছেপ্টেম্বৰ তাৰিখলৈকে ৰাতি 10 বজালৈকে 3 ছেপ্টেম্বৰলৈকে থাকিব। গতিকে এইখিনি সময়ত এই বক্ৰী শুক্ৰ গ্ৰহৰ প্ৰভাৱ আপোনাৰ ৰাশিৰ ওপৰত কেনেধৰণৰ হ'ব একাধিক্ৰমে আমি জনাইছোঁ। মেষ ৰাশিৰ পৰা মীন ৰাশিলৈ জনাম এইকেইটা ৰাশিৰ ভিতৰত কোনটো ৰাশিৰ ওপৰত বিশেষ শুভ দৃষ্টি থাকিব, কোনটো ৰাশিয়ে কি কৰিব লাগিব, তাৰ প্ৰতিকাৰ কি হ'ব সেই বিষয়েও ভিডিঅ'টোৰ শেষৰ ফালে জানিব পাৰিব। গতিকে আমি আজি পোনপ্ৰথমে মেষ ৰাশিৰ পৰাই আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ বাবে এইকেইটা দিনত শুক্ৰ গ্ৰহৰ প্ৰভাৱ কেনেধৰণৰ হ'ব। মেষ ৰাশিৰ ব্যক্তিসকলৰ বাবে যিহেতু চতুৰ্থ স্থানত বক্ৰী শুক্ৰ গ্ৰহৰ অৱস্থান হ'ব, গতিকে চতুৰ্থত শুক্ৰ গ্ৰহৰ অৱস্থান শাস্ত্ৰসমূহত অত্যন্ত শুভ বুলি উল্লেখ আছে। গতিকে চতুৰ্থ স্থানত আপোনাৰ বক্ৰী শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ ধন সম্পত্তি বৃদ্ধি কৰিব। বিশেষকৈ নতুন যান বাহন প্ৰাপ্তিৰ যোগ এইকেইটা দিনত দেখা পোৱা গৈছে। নতুন যান বাহন হয়তো আপোনাৰ ঘৰলৈ আগমন হ'ব পাৰে, ঘৰুৱা সা সম্পত্তি বৃদ্ধিৰ যোগ বিশেষভাৱে দেখা পোৱা গৈছে। লগতে কৰ্মক্ষেত্ৰতো উন্নতি হ'ব, কৰ্মক্ষেত্ৰত শুক্ৰ গ্ৰহৰ পূৰ্ণ দৃষ্টি থকাৰ ফলত আপোনাৰ কৰ্মত উন্নতি হ'ব। পিতৃৰ পৰা ধন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, পিতৃৰ উপাৰ্জন বৃদ্ধি পাব। গতিকে লক্ষ্য কৰিলে মেষ ৰাশিৰ ব্যক্তিসকলৰ চতুৰ্থ স্থানত শুক্ৰ গ্ৰহৰ বক্ৰী অৱস্থাত অৱস্থান কৰাৰ ফলত এই শাওন মাহটো তেওঁলোকে বিশেষ শুভ প্ৰভাৱ লাভ কৰিব আৰ্থিক ক্ষেত্ৰত আৰু সা সম্পত্তিৰ ক্ষেত্ৰত। বৃষ ৰাশিৰ ব্যক্তিসকলৰ যিহেতু তৃতীয় স্থানত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে এওঁলোকৰ তৃতীয়ত অৱস্থানৰ ফলত ভাগ্য স্থানত শুক্ৰ গ্ৰহৰ পূৰ্ণ দৃষ্টি থাকিব। গতিকে ভাগ্য স্থানত দৃষ্টিৰ ফলত এওঁলোকৰ ভাগ্যৰ উন্নতি হ'ব, ভাগ্যৰ ফলত আকস্মিক ধন প্ৰাপ্তি, আকস্মিক ভাল খবৰ অহাৰ সম্ভাৱনা আহি পৰিব। কিন্তু কাম বন কৰিবলৈ বৰ বিশেষ হয়তো আপোনাৰ এইকেইটা দিনত মন নাযাব পাৰে, কিন্তু আপোনাৰ যদি ভাতৃ ভগ্নী আছে তেওঁলোকৰ ফালৰ পৰা কিবা সুখবৰ লাভ কৰিব পাৰে। সম্পূৰ্ণ শাওন মাহত যিহেতু আপোনাৰ বক্ৰী অৱস্থাত তৃতীয়ত অৱস্থান কৰিব, গতিকে ভাতৃ ভগ্নীৰ উন্নতি, ভাতৃ ভগ্নীৰ সহায়ত ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে আপোনাৰ বাবে শুভদায়ক, কিন্তু যিমান পাৰে আপুনি মা লক্ষ্মীদেৱীক আৰাধনা কৰাৰ চেষ্টা কৰক, তেতিয়াহ'লে আৰু অকণমান আপুনি শুভ প্ৰভাৱ নিশ্চয় লাভ কৰিব। মিথুন ৰাশিৰ ব্যক্তিসকলৰ যিহেতু ধনস্থানত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে এইকেইটা দিনত আপোনাৰ হাতত
ধন সম্পত্তি যথেষ্ট থাকিব, আপোনাৰ সঞ্চয় হোৱাও দেখা যাব, সঞ্চিত ধন আপোনাৰ এইকেইটা দিনত বৃদ্ধি পাব। কিন্তু অকণমান স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ এই সম্পূৰ্ণ শাওন মাহত মন্দিৰ নতুবা কোনো আধ্যাত্মিক ক্ষেত্ৰৰ লগত এওঁলোক জড়িত হৈ পৰা দেখা যাব। কোনো মন্দিৰলৈ হয়তো আপোনাৰ যাত্ৰা হ'ব পাৰে, কোনো তীৰ্থ ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে। লগতে মিথুন ৰাশিৰ ব্যক্তিসকলৰ কথা বতৰাসমূহো খুব সুন্দৰ হৈ পৰিব, কিয়নো এওঁলোকৰ দ্বিতীয় স্থানত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰাৰ ফলত আপোনাৰ কথাত অন্য ব্যক্তি কিছু ইমপ্ৰেছ হৈ পৰিব, গতিকে আনক আকৰ্ষণ কৰিব পাৰিব, আকৰ্ষণীয় ব্যক্তিত্বৰ গৰাকী হৈ পৰিব। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও এই সম্পূৰ্ণ শাওন মাহটো এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে অতি শুভদায়ক হৈ পৰিব। গতিকে এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ শাওন মাহত বক্ৰী শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ এওঁলোকে নিশ্চয় লাভ কৰিব, মা লক্ষ্মীদেৱীৰ কৃপা এওঁলোকৰ ওপৰত যথেষ্ট থাকিব। একেদৰে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ যিহেতু ৰাশিৰ ওপৰত শুক্ৰ গ্ৰহ সম্পূৰ্ণ শাওন মাহটোত বক্ৰী অৱস্থাত থাকিব, গতিকে আপোনাৰ ৰাশিৰ ওপৰত অৱস্থানে আপোনাৰ সৌন্দৰ্য বৃদ্ধি কৰাব, কিয়নো শুক্ৰ গ্ৰহ হৈছে সৌন্দৰ্যৰ কাৰক গ্ৰহ, গতিকে সৌন্দৰ্য বৃদ্ধি পাব। আপোনাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো পূৰ্ণ দৃষ্টি থাকিব শুক্ৰ গ্ৰহৰ, গতিকে ব্যৱসায়ত উন্নতি হ'ব, নতুন নতুন ব্যৱসায় আপুনি আৰম্ভ কৰাৰ যোগ এইকেইটা দিনত দেখা পোৱা গৈছে। লগতে সাংসাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও শুভ হৈ পৰিব, কিন্তু এই ৰাশি ব্যক্তিসকলৰ হয়তো কোনো থাৰ্ড পাৰ্চনে অকণমান বিবাহিতসকলৰ সাংসাৰিক ক্ষেত্ৰত কিছু খেলি মেলি লগোৱাৰ চেষ্টা কৰিব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলিব। নতুন বিবাহৰ যোগ বিশেষভাৱে দেখা পোৱা গৈছে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ ঘৰত। আপোনাৰ সা সম্পত্তিৰ আগমন হ'ব, নতুন হয়তো যান বাহন আগমন হ'ব পাৰে এই সম্পূৰ্ণ শাওন মাহটোৰ ভিতৰত, গতিকে আপোনাৰ বাবে বিশেষ শুভদায়ক হ'ব, বিশেষ লাভদায়ক হৈ পৰিব এই সম্পূৰ্ণ শাওন মাহটো। এইবাৰ সিংহ ৰাশিৰ ব্যক্তিসকলৰ সম্পূৰ্ণ শাওন মাহত আৰ্থিক স্থিতি কেনেধৰণৰ হ'ব সেই বিষয়ে জনাইছোঁ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ সম্পূৰ্ণ শাওন মাহটোত যিহেতু আপোনাৰ শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত আপোনাৰ খৰচৰ স্থানত অৱস্থান কৰিব, গতিকে আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত খৰচ হ'ব। অৱশ্যে শুক্ৰ গ্ৰহ দ্বাদশত অৰ্থাৎ খৰচৰ স্থানত অৱস্থান কৰাটো জ্যোতিষশাস্ত্ৰত অতি শুভ সংযোগ বুলি কোৱা হয়, কিয়নো খৰচ হ'ব আপোনাৰ নিজৰ ব্যক্তিগত ক্ষেত্ৰত, নিজৰ ঘৰুৱা ক্ষেত্ৰত, নিজৰ বিশেষকৈ সৌন্দৰ্য বৰ্ধনৰ ক্ষেত্ৰত আপুনি একেটা দিনত খৰচ কৰিবলগীয়া হ'ব পাৰে। কিন্তু অকণমান সৰু সুৰা ৰোগৰো প্ৰাদুৰ্ভাৱ হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। কৰ্মক্ষেত্ৰত কিন্তু উন্নতিৰ আপোনাৰ যোগ আছে, নতুন কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা আহি পৰিব এই শাওন মাহত, গতিকে অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব যিমান পাৰে। আপুনি শুক্ৰবাৰে মা লক্ষ্মীদেৱীক আৰাধন কৰাৰ চেষ্টা কৰক। মা লক্ষ্মীদেৱীক যদি আপুনি শুক্ৰবাৰৰ দিনা আৰাধনা কৰে তেতিয়া এই বক্ৰী শুক্ৰ গ্ৰহৰ সুপ্ৰভাৱ আপুনি লাভ কৰিব আৰু আপোনাৰ ধন সম্পত্তি ঐশ্বৰ্য সকলো ফালৰ পৰা বৃদ্ধি পাব। একেদৰে কন্যা ৰাশিৰ ব্যক্তিসকলৰ যিহেতু সম্পূৰ্ণ শাওন মাহটোত আপোনাৰ ৰাশিৰ পৰা একাদশ স্থানত শুক্ৰ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে একাদশত অৰ্থাৎ আপোনাৰ উপাৰ্জনৰ স্থানত শুক্ৰ গ্ৰহ বক্ৰী হৈ অৱস্থান কৰাৰ ফলত আপোনাৰ উপাৰ্জন এইকেইটা দিনত বৃদ্ধি পাব, আপোনাৰ একাধিক উপাৰ্জনৰ পথ মুকলি হ'ব। শিক্ষা ক্ষেত্ৰত যিহেতু পূৰ্ণ দৃষ্টি থাকিব শুক্ৰ গ্ৰহ, গতিকে শিক্ষাৰ ফালৰ পৰাও খুব সুন্দৰভাৱেই দিনকেইটা পাৰ হ'ব। পঢ়া শুনাত আপোনাৰ এই সম্পূৰ্ণ শাওন মাহত কিছু মন বহিব, আপোনাৰ উপাৰ্জনৰ লগে লগে হাতত ধন সঞ্চয় হ'ব, ধন সঞ্চয় আৰু উপাৰ্জনৰ মাত্ৰা বৃদ্ধিৰ লগে লগে এওঁলোকৰ হঠাৎ আকস্মিক কিবা ভাল খবৰ অহাৰো সম্ভাৱনা আছে, গতিকে লক্ষ্য কৰিলে কন্যা ৰাশিৰ ব্যক্তিসকলৰ এই সম্পূৰ্ণ শাওন মাহটো আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভ। এওঁলোকৰ শুক্ৰ গ্ৰহৰ শুভ দৃষ্টি থকাৰ ফলত এওঁলোকৰ ধন সম্পত্তি বৃদ্ধি পাব। তুলা ৰাশিৰ ব্যক্তিসকলৰ যিহেতু বৰ্তমান সময়ত সম্পূৰ্ণ শাওন মাহত এওঁলোকৰ কৰ্মস্থানত শুক্ৰ গ্ৰহ বক্ৰী হৈ থাকিব, গতিকে কৰ্মক্ষেত্ৰত আপোনাৰ কৰ্মসংস্থাপন প্ৰাপ্তি
নতুবা নতুন নতুন কর্ম কর্মৰ যোগ আহি পৰিব শাওন মাহত। লগতে এওঁলোকৰ পিতৃৰ ফালৰ পৰা কিবা ভাল খবৰ, পিতৃৰ ফালৰ পৰা কিবা সহায় সহযোগিতা প্ৰাপ্তিৰো সম্ভাৱনা আছে। আপোনাৰ সম্পত্তিৰ বৃদ্ধি পাব, কিয়নো সম্পত্তি স্থানত সম্পূৰ্ণ দৃষ্টি থাকিব শুক্ৰ গ্ৰহৰ, প্ৰকৃ শুক্ৰ গ্ৰহৰ। গতিকে আপোনাৰ সা সম্পত্তি বৃদ্ধি পাব। লগতে নতুন যান বাহন বৃদ্ধিৰো যোগ দেখা পোৱা গৈছে। অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, সৌন্দৰ্য বৃদ্ধিৰো যোগ আছে আপোনাৰ। গতিকে এই সম্পূৰ্ণ শাওন মাহত আপোনাৰ দেখাত কিছু সৌন্দৰ্য বৃদ্ধি পাব। গতিকে লক্ষ্য কৰিলে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অতি শুভ। কৰ্মক্ষেত্ৰত যিহেতু সম্পূৰ্ণভাৱে শাওন মাহটো আপোনাৰ ৰাশিৰ পৰা কৰ্মস্থানত থাকিব শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত, গতিকে আপুনি শুভ ফল এইকেইটা দিনত নিশ্চয় লাভ কৰিব। আপোনাৰ আৰ্থিক স্থিতিও সবল হৈ থাকিব। একেদৰে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ ভাগ্য স্থানত শুক্ৰ গ্ৰহ বক্ৰী হৈ অৱস্থান কৰিব সম্পূৰ্ণ শাওন মাহটোত। গতিকে আপোনাৰ ভাগ্য স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ ভাগ্যত উন্নতি কৰিব। ভাগ্যৰ সহায়ত আপোনাৰ আকস্মিক ধন প্ৰাপ্তিৰো যোগ আহি পৰিব। ব্যৱসায় বাণিজ্যত উন্নতি প্ৰগতিৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে খৰচ অকণমান হ'ব পাৰে, কিন্তু এওঁলোকৰ বৈদেশিক যাত্ৰা, ক'ৰবালৈ দীঘলীয়া যাত্ৰাৰ সম্ভাৱনা আছে। এই শাওন মাহত আপুনি ক'ৰবালৈ হয়তো যাত্ৰা কৰিবলগীয়াও হ'ব পাৰে, কিন্তু কাম কৰিবলৈ বৰ বিশেষ ইচ্ছা আপোনাৰ নাযাব। এলাহভাৱ কিছু বাঢ়িব পাৰে, কিন্তু এওঁলোকৰ এই সম্পূৰ্ণ শাওন মাহত ভাতৃ ভগ্নীৰ পৰাও কিবা সুখবৰ আহিব পাৰে। গতিকে লক্ষ্য কৰিলে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ ভাগ্য স্থানত শুক্ৰ গ্ৰহ বক্ৰী হৈ অৱস্থান কৰাৰ ফলত আপোনাৰ ভাগ্যৰ লগে লগে সকলো ক্ষেত্ৰত শুভ ফল লাভ কৰিব। একেদৰে ধনুৰাশি ব্যক্তিসকলৰ যিহেতু ৰাশিৰ পৰা অষ্টম স্থানত শুক্ৰ গ্ৰহ বক্ৰী হৈ অৱস্থান কৰিব, গতিকে আপোনাৰ স্বাস্থ্যৰ ফালৰ পৰা এই শাওন মাহটো সিমান শুভ নহয়। স্বাস্থ্যৰ যিমান পাৰে যত্ন ৰাখিব, কিন্তু ধনস্থানত পূৰ্ণ দৃষ্টি থকাৰ বাবে আপোনাৰ আৰ্থিক স্থিতি সবল হ'ব। আপোনাৰ ধন সম্পত্তি বৃদ্ধিৰ যোগ এই শাওন মাহত দেখা পোৱা গৈছে। উপাৰ্জনো আপোনাৰ বৃদ্ধি পাব, কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী আপোনাৰ আৰ্থিক স্থিতি সবল হৈ পৰিব। আপোনাৰ ব্যক্তিত্বৰ বাবে সকলো আপোনাৰ পিনে আকৰ্ষিত হৈ পৰিব, অৰ্থাৎ এক কিছু প্ৰতিভাশালী আপুনি ব্যক্তিত্বৰ গৰাকী হৈ পৰিব। গতিকে সকলো সমাজত এওঁলোকে আজি মান সন্মান এই সম্পূৰ্ণ শাওন মাহত লাভ কৰিব। মান সন্মান প্ৰতিষ্ঠাৰ যোগ আছে। স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী ধনুৰাশি ব্যক্তিসকলে শুক্ৰবাৰৰ দিনা মা লক্ষ্মীদেৱীক আৰাধনা কৰাৰ চেষ্টা কৰক। মা লক্ষ্মীদেৱীক আৰাধনা কৰিলে শুক্ৰবাৰৰ দিনা আপুনি যদি স্নান কৰাৰ সময়ত পানীত আপুনি অকণমান দৈ গাখীৰ মিহলাই স্নান কৰে, তেতিয়াহ'লে সেই সকলো ধৰণৰ অশুভ প্ৰভাৱ দূৰ হ'ব আৰু আপোনাৰ সম্পূৰ্ণ শাওন মাহটো অতি সুন্দৰভাৱে পাৰ হ'ব। মকৰ ৰাশিৰ ব্যক্তিসকলৰ শাওন মাহত আপোনাৰ ৰাশিৰ পৰা সপ্তম স্থানত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে আপোনাৰ ব্যৱসায় বাণিজ্যত উন্নতি প্ৰগতিৰ যোগ দেখা পোৱা গৈছে। আপোনাৰ এইকেইটা দিনত যিহেতু আপোনাৰ ৰাশিৰ ওপৰত পূৰ্ণ দৃষ্টি থাকিব বক্ৰী শুক্ৰ গ্ৰহৰ, গতিকে আপোনাৰ ব্যক্তিত্ব কিছু বিকশিত হ'ব। আপোনাৰ সমাজত মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, বিশেষকৈ বিপৰীত লিংগৰ ব্যক্তি আপোনাৰ পিনে আকৰ্ষিত হৈ পৰিব। আপোনাৰ কৰ্মক্ষেত্ৰতো উন্নতিৰ যোগ আছে, লগতে শিক্ষা ক্ষেত্ৰত বিশেষ শুভ ফল লাভ কৰিব। কৰ্মৰ ফলত আপুনি ধন সম্পত্তি বৃদ্ধি পাব, গতিকে এওঁলোকৰ সপ্তমত শুক্ৰ গ্ৰহৰ অৱস্থানে অত্যন্ত শুভ ফল লাভ কৰিব। কিন্তু বিবাহিতসকলে অকণমান সম্পৰ্কত গুৰুত্ব ৰাখিব। আপোনাৰ কোনো থাৰ্ড পাৰ্চনৰ কথাই হয়তো সম্পৰ্কত অকণমান খেলি মেলি লগোৱাৰ চেষ্টা কৰিব পাৰে, গতিকে যিমান পাৰে সম্পৰ্কত গুৰুত্ব ৰাখিলে বাকী সকলো ফালৰ পৰা মকৰ ৰাশিৰ ব্যক্তিসকলৰ শাওন মাহটো অতি সুন্দৰভাৱে পাৰ হ'ব। একেদৰে কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ ৰাশিৰ পৰা ষষ্ঠ স্থানত সম্পূৰ্ণ শাওন মাহটোত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে ষষ্ঠত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ স্বাস্থ্যত অকণমান হয়তো দুৰ্বলতা আনিব পাৰে, কিন্তু আপোনাৰ বিদেশ ভ্ৰমণৰ যোগ এইকেইটা দিনত আহি পৰিব। আপুনি হয়তো ক'ৰবালৈ যাত্ৰা কৰিবলগীয়াও হ'ব পাৰে। ঘৰত নতুন সা সম্পত্তি, নতুন
বিশেষকৈ যান বাহনৰ হয়তো আগমন হ'ব পাৰে, লগতে আকস্মিক কিবা ভাল খবৰ অহাৰ সম্ভাৱনা আছে। কিন্তু নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, স্বাস্থ্যজনিত ক্ষেত্ৰৰ ফালৰ পৰা আপুনি সুফল লাভ কৰিবলৈ শুক্ৰবাৰৰ দিনা মা লক্ষ্মীদেৱীৰ আৰাধনা কৰিব পাৰে। লগতে শুক্ৰবাৰে আপুনি স্নান কৰাৰ সময়ত, স্নান কৰাৰ পূৰ্বে আপুনি যি পানীৰে স্নান কৰিব, সেই পানীত অকণমান দৈ গাখীৰ মিহলি কৰি স্নান কৰিলে সেই অশুভ প্ৰভাৱসমূহ দূৰ হ'ব আৰু আপোনাৰ এই শাওন মাহটোত সকলো ধনৰ সুফল আপুনি নিশ্চয় লাভ কৰিব। একেবাৰে শেষত মীন ৰাশিৰ ব্যক্তিসকলৰ সম্পূৰ্ণ শাওন মাহটোত যিহেতু ৰাশিৰ পৰা পঞ্চম স্থানত শুক্ৰ গ্ৰহ বক্ৰী অৱস্থাত অৱস্থান কৰিব, গতিকে আপোনাৰ শিক্ষা স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ শিক্ষাত উন্নতি কৰিব, আপোনাৰ একাধিক ক্ষেত্ৰৰ ফালৰ পৰা শিক্ষাও অৰ্জনৰ যোগ দেখা পোৱা যাব, লগতে পঢ়া শুনাতো মন বহিব। ইয়াৰ বাহিৰে এওঁলোকৰ উপাৰ্জনৰ ক্ষেত্ৰত পূৰ্ণ দৃষ্টি থকাৰ বাবে উপাৰ্জন বৃদ্ধি পাব। শুক্ৰ গ্ৰহৰ দৃষ্টি উপাৰ্জনত থাকিলে ধন সম্পত্তি উপাৰ্জন বৃদ্ধি পায়। লগতে এওঁলোকে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে সন্তানৰ ফালৰ পৰা কিবা সুখবৰ লাভ কৰিব পাৰে, কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, সৰু সুৰা ৰোগৰ প্ৰাদুৰ্ভাৱ হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। স্বাস্থ্যৰ সুফল লাভৰ বাবে আপুনি শুক্ৰবাৰৰ দিনা স্নান কৰাৰ সময়ত পানীত অকণমান কিছু দৈ মিহলি কৰি যদি আপুনি স্নান কৰে তেতিয়াহ'লে সকলো ধৰণৰ অশুভ প্ৰভাৱসমূহ দূৰ হ'ব আৰু আপুনিও এই সম্পূৰ্ণ শাওন মাহত সকলো ধৰণৰ ফালৰ পৰা লাভান্বিত হ'ব পাৰিব। গতিকে আশা কৰিছোঁ সকলোৰে যেন এই সম্পূৰ্ণ শাওন মাহটো শুভ আৰু মংগলময় হৈ পৰক। মহাদেৱ শিৱৰ কৃপা সকলোৰে ওপৰত থাকক তাৰ কামনা কৰি আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অনাগত দিনত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।